দেখে জি জলে উভর কৃষ্ণ রাম রাম সঙ্গে ভাঙ্গু গেলে অতীজৰে পৰা প্ৰতিটো বসন্ত ঋতুত ভাৰতৰ হিন্দু সমাজে মদন পূজাৰ আনুষংগিক পৰ্ব হিচাপে উদযাপিত কৰি আহিছে দৌল উৎসৱ বা হোলী উৎসৱ। অসমতো শ্ৰীমন্ত শংকৰদেৱে বৈকুণ্ঠৰ আৰ্হিত সত্ৰীয়া ৰীতি নীতিৰে বৰদোৱা সত্ৰত প্ৰথমতে দৌল উৎসৱ উদযাপন কৰিছিল। পৰৱৰ্তী সময়ত মহাপুৰুষ মাধৱদেৱে স্থাপন কৰা বৰপেটা সত্ৰত দৌল উৎসৱ পালন কৰিবলৈ লয়। মহাপুৰুষ শংকৰ মাধৱৰ অমৰ কীৰ্তিৰে মহিমামণ্ডিত এই বৰপেটা সত্ৰ। ১৫৮৩ খ্ৰীষ্টাব্দত মহাপুৰুষ মাধৱদেৱে সুন্দৰীদিয়া সত্ৰৰ পৰা মথুৰাদাস বুঢ়াআটাৰ সৈতে তাঁতিকুচিলৈ আহি বৰপেটা সত্ৰ স্থাপন কৰে আৰু সত্ৰীয়া আৰ্হিৰে প্ৰথম কীৰ্তনঘৰটি সাজি উলিয়ায়। এয়াই বৰপেটা সত্ৰৰ আৰম্ভণি। তেতিয়াৰ পৰাই আজিলৈকে নিয়মিতভাৱে ইয়াত সত্ৰীয়া সংস্কৃতিৰ নাম, প্ৰসংগ, তিথি পৰ্বাদী, বৰগীত, অংকীয়া গীত, ঘোষা কীৰ্তন, ভাওনা, কৃষ্ণ নৃত্য ইত্যাদি পৰিৱেশিত হৈ আহিছে। বৰপেটা সত্ৰৰ এই দীঘলীয়া যাত্ৰাত কীৰ্তনঘৰটি কেইবাবাৰো পুনৰ নিৰ্মাণ কৰা হৈছে। বৰ্তমান কীৰ্তনঘৰৰ ভিতৰত 13 বৃহৎ আকাৰৰ মোজাইক কৰা গোলাকাৰ পকীখুঁটা আছে। পশ্চিমৰ ঘাইদুৱাৰেদি প্ৰৱেশ কৰিলে দুটা বৃহৎ আকাৰৰ কাঠৰ খুঁটা দেখা যায়। সেই দুটাক লাই খুঁটা বোলে। প্ৰচলিত বিশ্বাসমতে খুঁটা দুটা তুলসী গছৰ। লাই খুঁটাৰ পিছপিনে শ্ৰীকৃষ্ণৰ ভক্ত গৰুড় আৰু ৰামচন্দ্ৰৰ সেৱক হনুমানৰ কাঠৰ মূৰ্তি প্ৰতিষ্ঠিত। তিথি অনুসৰি বৰপেটা সত্ৰৰ দৌল উৎসৱ কোনোবা বছৰত 3 দিনীয়া, কোনোবা বছৰত 4 দিনীয়া আৰু কোনোবা বছৰ 5 দিনীয়াকৈ উদযাপিত হৈ আহিছে। এই বৰপেটা সত্ৰতেই পৰম্পৰা অনুসৰি ফাগুন মাহৰ পূৰ্ণিমাত 4 দিনীয়াকৈ আৰু চ'ত মাহৰ পূৰ্ণিমাত 3 দিনীয়াকৈ দৌল উৎসৱ উদযাপিত হৈ আহিছে। উৎসৱৰ প্ৰথম দিনটোক গন্ধযাত্ৰা বুলি কোৱা হয়। সেইদিনা আবেলি এটা সময়ত দৌলগোবিন্দক সত্ৰৰ ভাঁজঘৰৰ পৰা পিছদুৱাৰেদি আৰু কলীয়া ঠাকুৰ গোসাঁইক ঘাইদুৱাৰেদি গায়ন বায়ন আদিৰে সৈতে উলিয়াই আনি মঠৰ চোতালত দুয়ো গোসাঁইক দুখন বৰহৰাইত ৰখা হয়। লগে লগে অধিবাস আৰম্ভ হয়। এই সময়তে মঠৰ চোতালৰ পশ্চিম দিশত থকা সংৰক্ষিত নাটটোৰ পানী আনি মহাপ্ৰভুক স্নান অৰ্চনা কৰোৱা হয়। সেইদিনা বৰপেটা অঞ্চলৰ ভক্তসকলে পথাৰৰ পৰা নল খাগৰি কাটি আনি সত্ৰৰ টোপৰ চোতালত এটা মেজি সাজে। মহাপুৰুষ মাধৱদেৱে আৰম্ভ কৰা এই দৌল উৎসৱ অতীজৰে পৰা একেই উৎসাহ উদ্দীপনাৰে আড়ম্বৰপূৰ্ণভাৱে বৰপেটাত আজিলৈকে উদযাপিত হৈ আহিছে। অসম তথা ভাৰতবৰ্ষৰ অন্যান্য ঠাইৰ পৰা অহা ভক্তগণে এই দৌল উৎসৱত যোগদান কৰেহি। বৰপেটা তেতিয়া হৈ পৰে লোকে লোকাৰণ্য। শংকৰদেৱৰ সত্ৰীয়া সংস্কৃতিৰ পৰম্পৰা ৰক্ষা কৰি আজি শ শ বছৰে বৰপেটাৰ ভক্তগণে এই উৎসৱ মনে প্ৰাণে উদযাপন কৰি আহিছে। বৰপেটাৰ দেউল উৎসৱৰ এটা স্বকীয় বৈশিষ্ট্য আছে যাক সৰ্বভাৰতীয় পৰ্যায়ৰ উৎসৱৰ লগত তুলনা কৰিব পৰা যায়। এই উৎসৱৰ অন্যতম এক আকৰ্ষণীয় পৰ্ব হৈছে সন্ধিয়া সময়ত বৰপেটাৰ স্থানীয় কাৰিকৰে প্ৰস্তুত কৰা ফটকা, ফুলজাৰী ইত্যাদিৰ আতচবাজি প্ৰদৰ্শন। ৰং বিৰঙৰ আলোকৰ স্ফুলিংগই সমবেত ভক্তগণক আনন্দিত কৰি তোলে। এয়া শিল্পীৰ নিজস্ব কলা। মূল পৰম্পৰাৰ অংগ হিচাপে শেষবেলা মহাপ্ৰভুক গায়ন বায়ন আৰু ঢুলীয়াৰ সংগত টোপৰ চোতালত মেজিটোৰ ওচৰলৈ লৈ অহা হয় আৰু লগে লগে মেজিৰ জুই দি মহাপ্ৰভুক মেজিৰ চাৰিওফালে 7 পাক ঘূৰোৱা হয়।
ইয়াকে গোসাঁই মাহ পুৱা বা মেজি পুৱা বোলে। হোলী গীত, খোল, ঢোল, তালৰ শব্দত বৰপেটা সত্ৰৰ দৌল উৎসৱ মুখৰ হৈ পৰে। নিশাৰ সাংস্কৃতিক অনুষ্ঠানত পৰম্পৰাগতভাৱে সত্ৰীয়া নৃত্য গীত পৰিৱেশন কৰা হয়। হোলী গীত সাংস্কৃতিক অনুষ্ঠানৰ এক অন্যতম আকৰ্ষণ। ৰাতি পবিত্ৰ ক্ষণত মহাপ্ৰভুক দৌলত আৰোহণ কৰোৱা হয়। শংকৰদেৱৰ বৈকুণ্ঠৰ বৰ্ণনাৰ আৰ্হিত নিৰ্মিত দৌলগৃহৰ দুৱাৰ চাৰিওফালে চাৰিখন আৰু চিৰি বা খটখটি সাতটা। গন্ধযাত্ৰাৰ নিশা আকাশলৈ ফানুচ উৰুৱা হয়। ই অতীজৰে পৰা চলি অহা এক পৰম্পৰা। গন্ধযাত্ৰাৰ পাছৰ দিনা ভৰদেউল আৰম্ভ হয়। এইকেইদিন মহাপ্ৰভুক দৰ্শন কৰিবলৈ সত্ৰলৈ ভক্তৰ সোঁত পৰে। সভাঘৰৰ ভিতৰত, জগমোহন গৃহৰ সন্মুখত নৃত্য প্ৰসংগ ইত্যাদি কৰা হয়। এইকেইদিন দৌলত মহাপ্ৰভুক দৰ্শন কৰিবলৈ পুৰুষ মহিলা সকলোৱে প্ৰৱেশ কৰিব পাৰে। ইয়াত কোনো বাধা নাই। দৌলৰ শেষৰ দিনটোক হোলী বা ফাকুৱা বা হুঁৱৰী বোলা হয়। হুঁৱৰীৰ দিনাখন বৰপেটাৰ চৌদিশে ল'ৰা, ডেকা, বৃদ্ধ সকলোৱে হাতে হাতে ফাকু লৈ ইজনে সিজনৰ গালে মুখে সানি আনন্দ উল্লাস কৰে। আকাশে বতাহে নানা ৰঙৰ সমাহাৰ ঘটে। খোল, ঢোলক, খুটি তাল, পৰিতাল ইত্যাদি লৈ দলবদ্ধভাৱে সকলোৱে হোলী গীত গাই গাই হোলী খেলি ফুৰে। বৰপেটাৰ হোলী গীতৰ আকৌ এক নিজস্ব বৈশিষ্ট্য আছে। হোলী গীত সাধাৰণতে দৌল উৎসৱতে গোৱা হয়। ই বৰপেটাৰ দৌল উৎসৱৰ এক উল্লেখনীয় বৈশিষ্ট্য। শংকৰ মাধৱৰ সৃষ্ট বৈষ্ণৱ ধৰ্মৰ দৰ্শন হৈছে এক ঈশ্বৰবাদ। এই দৰ্শন হোলী গীতসমূহত প্ৰতিফলিত হোৱা দেখা যায়। কৃষ্ণৰ গুণানুকীৰ্তনেৰে পৰিপূৰ্ণ হোলী গীতসমূহত অসমীয়া জনজীৱনৰ বসন্তোল্লাস আৰু বিনন্দীয়া প্ৰকৃতিৰ বৰ্ণনা শুনিবলৈ পোৱা যায়। শংকৰদেৱে প্ৰথমে লিখা হাতুতি হোলী গীত ক্ৰমান্বয়ে বিলুপ্তি ঘটিল। সেই ঠাই পুৰাবলৈ মাধৱগুৰুৱে পিছৰ কালত কেইটিমান গীত ৰচনা কৰিছিল। সেই গীতকেইটি আজিও জনপ্ৰিয়। শংকৰদেৱৰ কীৰ্তন ঘোষাৰ উৰেখা বৰ্ণনা ভুনুচা আৰু মাধৱদেৱৰ দৌলৰ বৰ্ণনাৰ বৰগীতসমূহ যি ভক্তিৰস আৰু প্ৰকৃতিৰ বৰ্ণনা আছে তাৰে অনুকৰণত পিছৰ যুগৰ বৰপেটাৰ হোলী গীতসমূহ সৃষ্টি হৈ আহিছে। দুপৰীয়া দৌলগোবিন্দ আৰু কলীয়া ঠাকুৰক ফাকুগুৰিৰে ৰঞ্জিত কৰি দোলাত তোলা হয়। এইদিনা এটা সময়ত চুবুৰীয়া বাৰাদী সত্ৰৰ পৰা দৌলৰ গোসাঁই আহি পোৱাৰ পাছত তিনিওজনা গোসাঁইক গায়ন বায়নৰ সৈতে হাজাৰ হাজাৰ ভক্তই হোলী গীত গাই গাই ফাকু ছটিয়াই চুবুৰীয়া কলবাৰী সত্ৰলৈ লৈ যায়। দৌল উৎসৱৰ সময়ত মহাপ্ৰভুৰ সাক্ষাৎ লাভৰ কাৰণে সমগ্ৰ অসমৰ লগতে ভাৰতৰ আন আন ঠাইৰ পৰাও ধৰ্মপ্ৰাণ ৰাইজ বৰপেটাত উপস্থিত হয়। স্থানীয় ৰাইজে তেওঁলোকক যাত্ৰী বুলি কয়। সত্ৰৰ ফালৰ পৰা এই যাত্ৰীসকলক সিধা দিয়াৰ ব্যৱস্থা আছে। সত্ৰৰ পৰা সিধা লৈ তেওঁলোকে দৌল উৎসৱ উপভোগ কৰিব পাৰে। স্থানীয় লোকসকলেও এইসকল লোকক আদৰ অভ্যৰ্থনা জনায়। কলবাৰী সত্ৰত সকলোখিনি পৰম্পৰাগত নিয়ম সম্পূৰ্ণ হোৱাৰ পিছত গোসাঁই প্ৰভুক পুনৰ বৰপেটা সত্ৰলৈ অনা হয়। হোলীৰ দিনা কীৰ্তনঘৰৰ বাটচৰাত চাৰিটা ভলুকা বাঁহেৰে গোসাঁই প্ৰভুৰ বাটত হেঙাৰ বন্ধা হয়। এই বাঁহ চাৰিটা দৌলগৃহৰ ওপৰত চন্দ্ৰতাপ আঁৰি থোৱাৰ সময়ত ব্যৱহাৰ কৰা হয়। ভক্তসকলে এই বাঁহ চাৰিটা ভাঙি গোসাঁই মহাপ্ৰভুক সত্ৰত প্ৰৱেশ কৰোৱায়। বাঁহ ভঙা অনুষ্ঠানৰ অন্তত ভক্তসকলে তিনিজনা গোসাঁইৰ সৈতে কীৰ্তনঘৰৰ চৌহদত প্ৰৱেশ কৰে আৰু গোসাঁই প্ৰভুক কীৰ্তনঘৰৰ চাৰিওফালে সাতপাক প্ৰদক্ষিণ কৰোৱায়। গোসাঁই প্ৰভু মণিকূটত প্ৰৱেশ কৰাৰ লগে লগে দৌল উৎসৱৰ সামৰণি পৰে।